হাই হেল্ল' নমস্কাৰ ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মোৰ জীৱনৰ প্ৰথম ফৰেইন ট্ৰিপ এছিয়াৰ এখন ৰাষ্ট্ৰ ভূটানলৈ আমি আগবাঢ়িছোঁ। ৰাতিপুৱা ওলাইছোঁ ঘৰৰ পৰা 31 নং ৰাষ্ট্ৰীয় ঘাইপথ হৈ আমি গৈ আছোঁ। এতিয়া পাঠশালাৰ পৰা সোমাইছোঁ। এয়া পাইছোঁ ইণ্ডো ভূটান বৰ্ডাৰ হৈ যাব লাগিব। ইয়াত আমি SSB চেকিং কৰালে SSB চেকিং কৰাৰ পিছত আমি ইয়াত ভূটান পুলিচে পাছ বনাব লাগিব। 12 ঘণ্টাৰ কাৰণে পাছ দিয়ে। ইয়াত অৰিজিনেল আধাৰ কাৰ্ড লাগিব আপোনাৰ আৰু গাড়ীৰ RC আৰু কেইজন মানুহ গৈছে সেইবিলাক লাগিব। এইখন হৈছে ভূটানৰ গেট পাছ বনোৱা ঠাই। ইয়াত সকলোবোৰ আছে। ইয়াত গাড়ীৰ নম্বৰ দিব লাগিব। তাৰপিছত এনেকুৱাকৈ আমাক টিকেট দি দিছে। এতিয়া এইটো অহাৰ টাইমত আকৌ জমা কৰিব লাগিব। এইখন হৈছে গেট পাছ। আমি গাড়ী লৈ গৈছিলোঁ। এনেকৈ গৈছোঁ পাঠশালাৰ পৰা ইয়াৰ ভূটান বৰ্ডাৰলৈকে হৈছে 45 কিলোমিটাৰ। লগভগ বাঘমাৰা কেন্দুগুৰি পাৰ হৈ যাব লাগিব। তাত প্ৰথমতে SSB চেক কৰাব। SSB গেট পাছ দিয়াৰ পিছত ভূটান পুলিচে অৰিজিনেল গেট পাছখন দিব। আহোঁতে দুখনকে আমি দেখাই ওলাই আহিব লাগিব। এইটো ভূটানৰ ওপৰলৈ যোৱা ৰাস্তা। ভূটানখন এনেকুৱাই চব পাহাৰীয়া এলেকা। হিমালয়ৰ পূব প্ৰান্তত থকা বুদ্ধ ৰাজ্য এখন ভূটান। ইয়াত সকলো বুদ্ধ ধৰ্মীয় মানুহ পোৱা যায়। এনেকৈ আমি গৈ আছোঁ, আগবাঢ়িছোঁ। বাকী আকৌ ভূটানখন সকলোতকৈ চাফ চাফাই জেগা, যাই ভাল লাগিছে। ইয়াত তেলৰ দাম কম, আপোনাৰ এলকহল জাতীয় সকলো বস্তুৰ দাম কম। আপুনি যি লাগে তাকে ল'ব পাৰিব, খাব পাৰিব। ইয়াত কোনো নাই, পৰিষ্কাৰ পৰিচ্ছন্নতা বহুত বেছি ইয়াত ধ্যান দিয়া হয় ভূটানত। তথাপিও ভয় লাগিছিল, তথাপিও গৈ আহিলোঁ। আমি গৈছোঁ ভূটানৰ পৰা নামলাঙলৈ। নামলাং হৈছে ভূটান বৰ্ডাৰৰ পৰা লগভগ 5 কিলোমিটাৰ ভিতৰলৈ সোমাব দিব। তাৰপিছত আৰু সোমাব নিদিয়ে। ভূটানৰ ৰাজধানী হৈছে থিম্ফু। ইয়াত আপোনাৰ ইণ্ডিয়ান কাৰেঞ্চিও চলিব আৰু ভূটানিজ এনগাৰ্টাম চলিব, মানে ভুটীয়া পইচা চলিব। ইয়াত ভাষা কোৱা হয় দজুংগা ভাষা প্ৰচলিত হয় ভূটানত, বা হিন্দী ভাষাও জানেই লগভগ সিহঁতে চবেই সকলোৱে হিন্দীতে কথা পাতিব, যিহেতু আমাৰ ইণ্ডিয়ান ফৰেইনাৰ্ছ বহুত যায় তাত। বহুত পাহাৰৰ ওপৰত এলেকা, পাহাৰৰ ওপৰত অৱস্থিত, যিহেতু হিমালয়ৰ পূব প্ৰান্তত থকা বৌদ্ধ ৰাজ্য এখন ভূটান। এই ৰাষ্ট্ৰবিলাক এনেকুৱাই। আমি এনেকৈ গৈ আছিলোঁ, মোৰ লগৰজন আৰু মই গৈছিলোঁ এনেই ফুৰি আহিবলৈ। ছুটীত আহিলে কিবা কিবি ফুৰিবলৈ মন যায়, তথাপিও কামৰ মাজত অলপ সময় ওলাই এনেকৈ গৈছিলোঁ আমি সিদিনা। ওপৰৰ পৰা দেখিবলৈ বহুত ধুনীয়া, গছ গছনি ওপৰৰ পৰা পাহাৰৰ তললৈ চবখিনি দেখিব পাৰি। এইবিলাক ভূটানৰ পতাকা আছে ওপৰৰ, ভাল লগা ঠাই এখন। ইয়াত সকলো মানুহৰ ঘৰবিলাক এনেকুৱাই। এইখন আমি ভূটান টাউন পালোঁ এতিয়া, নামলাং, য'ত নামলাঙলৈকে পাৰ্মিশ্যন দিয়ে, নামলাঙৰ পৰা আগলৈ যাব নিদিয়ে। এইবিলাক ভূটানৰ টাউন এৰিয়া, নামলাং টাউন হয় এইখন। ইয়াত আপুনি থাকিব পাৰিব, খাব পাৰিব, চব কুছ পাব ইয়াত। এখন ভূটানৰ মেইন টাউন হয়, মানে নামলাং টাউনখন হয়। পাঠশালাৰ পৰা বেছি দূৰ নহয়। পাঠশালাৰ পৰা আপুনি লগভগ 45 কিলোমিটাৰ গ'লেই এই টাউনখন পাব। ইয়াত কোনো বাধ্যবাধকতা নাই, চবেই যাব পাৰে। মাত্ৰ আধাৰ কাৰ্ডখন লাগিব, গাড়ীৰ RC লাগিব, ড্ৰাইভিং লাইচেঞ্চ লাগিব, যোনে চলাব। বছ সেইটোৱে। আমি এনেকৈ কিবা হাঁহি গৈ চাই গৈ আছিলোঁ। চব ভুটীয়া গাড়ী এইবিলাকেই আৰু। সেনেকৈ আমি গৈ যাই আছিলোঁ। ঘৰবিলাক চালোঁ, ভুটীয়া মানুহে কেনেকৈ থাকে, কেনেকৈ কি কৰে, এইবিলাকে আৰু চাই গৈ আছোঁ। গাড়ী চালোঁ, ঘৰ চালোঁ, সিহঁতৰ কেনেকৈ বসবাস কৰে। সিহঁতৰ ঘৰত সোমাব নিদিয়ে, তথাপিও এনেকৈ চাই আহিলোঁ আমি বাহিৰৰ পৰা। এইবিলাক হ'ল বুদ্ধ ধৰ্মৰ মন্দিৰ, গীৰ্জা, এনেকুৱাই আৰু। এইবিলাক বিৰাট পৰিষ্কাৰ পৰিচ্ছন্নতা সিহঁতৰ। আৰু সিহঁতৰ এটা এইটোৱে কথা যে আপুনি ৰজনীগন্ধা বা শিখৰ পাব, তাত মিলোৱা মছলাটো নাপায়। সেইটো এটা ভাল লাগিছে মোৰ। কাৰণ কিয়, গুটখাটো সিহঁতৰ বেনো নহয়, আছেও নাইও, এনেকুৱা এটা। চুপাৰীটো অকল সিহঁতৰ তাত পায় কিনিব। আমাৰ আগত এনেকুৱা ভুটীয়া গাড়ী, চব এইবিলাক হোটেল, ৰেষ্টুৰেণ্ট, বাৰ চব কুছ আছে ইয়াত। আপোনালোকে আহিলে আহি যাব পাৰে, কোনো নাই আৰু। ভাল লাগিছে। এনেকুৱা সৰু ল'ৰা ছোৱালীয়ে ভুটীয়াবোৰৰ খেলা খেলি আছে, কিবা কৰি আছে।
এনেই আৰু আপোনাৰ হাতত কম পইচা, কম খৰচ, কম সময় আছে যদি আপুনি ভূটান চুবুৰীয়া ৰাষ্ট্ৰ চাই আহিব পাৰে। ইয়াত কোনো আপত্তি নাই, আপুনি আৰামত যাওক, ভূটানখন চাই আহক, এদিন থাকি আহক, কোনো কথা নাই। ফৰেন হিচাপে আপুনি জীৱনৰ প্ৰথম ভূটানৰ পৰা আৰম্ভ কৰিব পাৰে। এনেই গ'লে ভাল লাগে কেতিয়াবা। ইয়াত বুদ্ধিষ্ট মানুহ সকলোবোৰ বুদ্ধিষ্ট মানুহে আছে। সিহঁতে হিন্দীও বুজি পায়, হিন্দীতো কথা পাতিব আপোনাৰ লগত। কিছু মানুহে অসমীয়াও বুজি পায়, এনেকুৱা আৰু। এইবিলাক চব ভূটানৰ ঘৰ, এইবিলাক এনেকুৱা ঘৰ, ৰিজৰ্ট, বাৰ, হোটেল চব আছে ইয়াতে ভূটানতে। এইখন হ'ল নামলাং টাউন। নামলাং টাউনখন কিছু আভাস দেখুৱাইছোঁ আপোনালোকক ভূটানৰ। আমি ভিতৰলৈ যাব পৰা নাই, এইখিনিৰ পৰা আপোনাক আৰু আগলৈ যাব নিদিয়ে। এইজন পুলিচে, ভূটান পুলিচে কৈ আছে, আমাক বুজাই আছিলে এইখিনিৰ পৰা আগত যাব দিয়া নহয়, পাৰ্মিশ্যন নোলায় ফৰেনাৰ্ছৰ কাৰণে। ইয়াত লিখাও আছে ফৰেনাৰ চাৰ্জ। এইবিলাক ভুটীয়া ট্ৰাক, ইহঁতে যাব পাৰে। এইখিনিৰ পৰা ইণ্ডিয়ান ফৰেনাৰ্ছবিলাক যিমান আহে ইয়াত ৰখিব, ইয়াৰ পৰা আকৌ উভতি যাব লাগিব। এইটো নদী ভূটানৰ। এইখন ভূটান টাউন, য'ত আমি গৈছিলোঁ নামলাঙলৈ। সেইটোৱে আৰু। এইখন হৈছে ভূটানৰ এখন ব্ৰিজ, য'ত ওলমা দলং বুলিও কয়। এইখন ওলমা দলঙেদি অকণমান আমি উঠি চালোঁ, কি আছে কি নাই। সেয়াই আৰু। নদী মানে নিজৰা টাইপ আৰু। একপি দুকপিমান ফটো উঠিলোঁ, যাতে চিনটো ৰৈ যায় ভূটানত অহা। ভাল লগা দৃশ্য কিছুমান ৰাখিবলৈ, স্মৃতি হিচাপে ৰাখিব লাগে। এইজন মই বন্ধুৰ সৈতে গৈছিলোঁ। এইখিনিয়ে আৰু। এইখন আমি অহাৰ টাইমত আকৌ দেখুৱালোঁ, য'ত ভূটান গেট বৰ্ডাৰত আছিলে। এইখন জমা কৰিব লাগিব এনেকৈ। ইয়াত ভূটান লেডিজ পুলিচ থাকে, সিহঁতে এইখন চেক কৰাব, তাৰপিছত আমাক আউট কৰাই দিব। যেতিয়া ইন কৰাইছিলোঁ, এইখন বনাইছিলোঁ, এতিয়া আউটৰ টাইমত আমি এইখন জমা কৰি যাব লাগিব। তেতিয়া এটা টোকন দিব, সেইটো দি আমি ওলাব লাগিব। এইখন আমি গেটৰ পৰা ওলালোঁ, তাৰপিছত ইয়াত SSB চেক কৰিব। এইখনেই হৈছে ভূটানলৈ সোমোৱা গেট, এণ্ট্ৰি গেট। এইখনেই হৈছে ভূটান গেট। ধন্যবাদ। ভিডিঅ'টো কেনে পালে জনাব, ভাল লাগিলে শ্বেয়াৰ কৰিব, লাইক কৰিব। আজিলৈ ইমানে। ধন্যবাদ। জয় অসম, জয় হিন্দ। ভিডিঅ'টো আকৌ এবাৰ ক'লোঁ শ্বেয়াৰ কৰিব। ধন্যবাদ।